हेलो एवरीवन की खबर सकोरे आज रातिपुवा रेडी चमसन और इतना साढ़े आठटा बजिसे आज पिकनिक जाम बहुत माने पिकनिक प्लेस सर्च कर प्लेस विचार उलियाँ और भल लगे सके गई पिकपुर तो देखी भाई लगे बारो गई थकूँ के लगे आपको देखा और मैं एन्जय कर पिकनिक मॉर्निंग जोर के कह दू गुड मॉर्निंग कले जाओ कले जाओ कह मेघालय এতিয়া আমি আছো টপাতলি আৰু এখিনিৰে ইফালৰ এই ৰাস্তাটোৰে সোমাই যাব লাগিব এতিয়া আৰু ইফালে মই আপোনালোকক দেখুৱাম এইটো ছাইডলৈ আছে এইটো হৈছে মেইন ৰোডটো হাইৱে আৰু ইফালে আমি চিধা গ'লে গুৱাহাটী পামগৈ কিন্তু এতিয়া আমি এতিয়া গুৱাহাটী নাযাওঁ বাৰু এতিয়া যাম পিকনিকলৈ আৰু এইটো ৰাস্তাৰে সোমাই গ'লে আমি আমাৰ পিকনিক স্পটটো পামগৈ চ' বলক গৈ থাকোঁ আজি বুধবার যে সেইকাৰণে ইয়াত এখন ডাঙৰ মস্ত ডাঙৰ বজাৰ হৈছে আৰু ইয়াৰ জিলাপিবোৰ দেখি ৰঙা ৰঙা হৈ আছে মোৰ খাবলৈ কিন্তু বিৰাটেই মন গৈছে বাপ ৰে আদা নহৰু কি লাগে ইমান ইমান আদা ওলাইছে বাপ ৰে কমতে পালোঁ হয় এইবোৰ পিকনিকৰ বজাৰ ইয়াতে কৰিব লাগিছে আদা ভাল জাত ওলাইছে আৰু যা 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 আৰু এফালে না মানুহেই নাই চাওকচোন ইমান দূৰলৈকে কোনো মানুহৰ ঘপতে নাই খালী এখন দুখন মাজে মাজে গাড়ী গৈ আছে দুই এখন গাড়ী দেখিছোঁ আৰু এইখন চাওক এখন গাড়ী আছে এতিয়া ইমান ধূলি গ্লাছ বগা হৈ গৈছে অলপ পানী মাৰি চাফা কৰি ৰঙা ৰঙা মাটি আৰু গোটেই গছবোৰো অৰেঞ্জ কালাৰ নিচিনা দেখা হৈছে মানে গোটেই ৰঙা মাটিবোৰ গছৰ পাতত পৰি গছবোৰ একদম অৰেঞ্জ কালাৰ হৈ গৈছে ইমান ভাল লাগিছে চাওক না কি এয়া আহি পাই গ'লোঁ টপাতলি উমচিয়াং বনভোজস্থলী আৰু বেছি সময় নালাগিল পিছে 10 মিনিটমানহে লাগিল 10-15 মিনিট এনেকুৱাই লাগিল আৰু সোনকালে আহি পালোহি হয় কিন্তু ৰাস্তাটো ইমান ভাল নহয় সেইকাৰণে লাহে লাহে আহিব লগা হ'ল আৰু চাওঁ গোটেই গ্ৰীনাৰী এইবোৰ ইমান ধুনীয়া জেগা মই এনেও এইবোৰ চাই এইবোৰ এনেকুৱা জেগাত আহি বিৰাট বেছিয়ে ভাল পাওঁ এয়া চাওকচোন আৰু এয়া চাওক এতিয়া আমি গৈ আছোঁ চেগুন বাৰীৰ মাজে মাজে মানে একদম দামী বাৰীৰ মাজে মাজে গৈ আছোঁ কাৰণ চেগুন কাঠটোতো বহুত দামী হয় ন এই দামী বাৰীৰ মাজে মাজে আমি গৈ আছোঁ এতিয়া চাওক এতিয়া ওলাইছোঁ এক্সপ্ল'ৰ কৰিবলৈ নদী এখন আছে এইখন চাওকচোন খুব ধুনীয়া মই অকণমান আগলৈ গৈ দেখুৱামগৈ বাৰু আৰু এই ৰাস্তা চাওক চাৰিওফালে মানে একদম হাবিৰে ভৰা আৰু এইবোৰ চাওক না কিমান ধুনীয়া হয় দেখিবলৈ মানে ইয়ালৈ এবাৰ আহিলে মানে উভতি যাবলৈ মনেই নাযায় আৰু ইমান ধুনীয়া চাওক
संजय जी थोड़ा संभल के आप, मैंने ऑलरेडी उस दिन गिरा हुआ है तो अभी ज्यादा रिस्क नहीं लेंगे। लेकिन हाँ, ये देखिए, ये देखिए कितना ठंडा पानी है, कितना साफ पानी है। पानी का नीचे आपका ये बाली दिख रहा है, इस पानी को आप पी सकते हो। इतना बढ़िया पानी, इतना शानदार ठंडा शीतल पानी, आप देखिए। वाओ वाओ क्या मजा है। आप थोड़ा आगे दिखा दीजिए, इस मोबाइल को थोड़ा सा ऊपर करके दिखा दीजिए, इसके ऊपर चढ़ के। चलिए आइए। यहाँ पे नहाना है कि नहीं? और ये देखिए ध्रुवोदा। ओ कैसा लग रहा है ध्रुवोदा? यार ठंडा पानी, बाप रे, बहुत ही ठंडा पानी है ना। अरे पूरा एकदम। गाइस अपनालुके यार ब्यूटी साओ किमान धुनिया रे फले जन, किमान धुनिया ब्यूटी। और यान मा मानु बिला के या कपूर धुई धुई देखिस ने, कपूर धुई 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 एबुर सब मेली मेली थैसे, बहुत धुनिया एकदम, माने इमान धुनिया ब्यूटी। চাওকচোন পানী, ইমান পানীর শব্দ শুনক আপনাদেরকে। ইমান মান আছে ফটো এখানে হে গোনা। টপাতলিৰে সোমাই আহিব লাগে, বহুত ধুনীয়া, বহুত ধুনীয়া, বহুত ধুনীয়া। কি বুলি কম মানে, ক'বলৈ উপায় নাইকিয়া। আৰু পানীবোৰ যে ইমানেই বেছি ঠাণ্ডা, মানে হাত ন পানী চোৱাৰ পিছত হাত এনেকুৱা হৈ যায়, এনেকুৱা কৰিব নোৱাৰি আৰু, বহুত ঠাণ্ডা। আৰু পানীবোৰ একদম পুৰা চাফা পানী হয়, বিৰাটেই ভাল লাগিছে আহি। The storms we chase are leading us, and love is all we'll ever try.